ইণ্ডিয়ান পেনোরামা এবাৰ আচলতে আমাৰ অসমৰ ছবি জগতৰ কাৰণে খুব ভাল খবৰ লৈ আহিছে। আমাৰ নন ফিচাৰ ফিল্ম কেটাগৰীত আচলতে চাৰিখনকৈ আমাৰ ইয়াৰ পৰা নিৰ্বাচিত হৈছে আৰু মই বিশেষকৈ আমাৰ টীমটো বিশেষকৈ আমি খুব আনন্দিত হৈছোঁ, অতি অভিভূত হৈ পৰিছোঁ। কাৰণ আমাৰ যিখন এনিমেশ্যন ফিল্ম আছিল লাচিত দ্য ৱাৰিয়ৰ, লাচিত দ্য ৱাৰিয়ৰ এই ইণ্ডিয়ান পেনোরামাৰ এই বছৰৰ কাৰণে নিৰ্বাচিত হৈছে। মই ভাবোঁ এয়া আমাৰ মহাবীৰ লাচিত বৰফুকনৰ প্ৰতি এক শ্ৰদ্ধাঞ্জলি। আমি লাচিত বৰফুকনৰ ওপৰত এই এনিমেশ্যন ফিল্ম কৰিম বুলি, এনিমেশ্যনেই কৰিম বুলি আমি ভবা নাছিলোঁ বা শ্বৰ্ট ফিল্মেই কৰিম বুলি ভবা নাছিলোঁ। লাচিত বৰফুকনৰ তেওঁৰ যি অসমৰ প্ৰতি যি অৱদান, সেই অৱদানখিনি আচলতে আমাৰ অসমৰ বাহিৰৰ মানুহে সিমান ভালকৈ নাজানে। আৰু আমাৰ অসমৰো হয়তো আমি বহুতেই যিমানখিনি জানিব লাগে আমি সিমান নাজানো। যেন লাচিত বৰফুকনে এখন যুদ্ধ কৰিলে আৰু জিকিলে, তাতেই যেন সকলো এটা বাক্যতে সকলো শেষ, তেনেকুৱা হৈ যায়। আচলতে কথাটো তেনেকুৱা নহয়। আমাৰ বিশ্বাস আমি সকলোৱে জানো, আমাক মহাপুৰুষ শংকৰদেৱে যেনেকৈ আমাক অসমক এটা আধ্যাত্মিক সত্তা দিলে, লাচিত বৰফুকনে আমাক ৰাজনৈতিক সত্তা দিলে, আমাক এটা অনুভৱ দিলে যে আমি অসমীয়া। আমাৰ যি জাতীয় সত্তা, সেই অসমীয়া জাতীয় সত্তা আমাক দিলে লাচিত বৰফুকনে। কাৰণ তাৰ আগতে আমাৰ যিখিনি জাতি জনগোষ্ঠী, তেনেকৈ সৰু হওক ডাঙৰ হওক, ৰাজ্যবিলাক অলপ বিভাজিত হৈ আছিলে। কিন্তু শৰাইঘাটৰ যুদ্ধতেই লাচিত বৰফুকনৰ নেতৃত্বত আমাৰ অসমৰ সকলো জাতি জনগোষ্ঠী, আনকি জয়ন্তীয়া ৰজাৰো সৈন্য আহি ইয়াত, জয়ন্তীয়াও আহি ইয়াত যুদ্ধত যোগ দিলেহি। গতিকে এই যিটো ৰাজনৈতিক চেতনা, এই যিটো আমাৰ জাতীয় সত্তা, সেই জাতীয় সত্তা আমাক দিলে লাচিতে। লাচিত নাথাকিলে আমি আজি অসমো নাথাকিলেহেঁতেন, অসমীয়াও নাথাকিলেহেঁতেন। অসমৰ এই যিটো এই অঞ্চলটোৰ যিখন মানচিত্ৰ, মোগলে সেই মানচিত্ৰখনে সলাই পেলালেহেঁতেন। আৰু আমি গতিকে সেই তেখেতৰ সেই যি মহান অৱদান, মহান বৰঙণি, আমি ভাবোঁ যে সেয়া অসমৰ বাহিৰৰ, ভাৰতত, ভাৰতৰ বাহিৰত সকলোৱে জানিব লাগে। তেওঁৰ যি বীৰত্বৰ কাহিনী, তেওঁৰ যি বীৰগাথা সকলোৱে জানিব লাগে। আৰু সেইকাৰণে লাচিত বৰফুকনৰ ওপৰত মই আচলতে এটা বায়'পিক পয়েম লিখিছিলোঁ। সেইটো হ'ল এটা জীৱনীমূলক কবিতা, তেওঁৰ সম্পূৰ্ণ জীৱন কাহিনীটো লৈ। তাৰপাছত আমি সেই কবিতাটো আবৃত্তি কৰিলে আমাৰ শ্ৰদ্ধাৰ ডক্টৰ অমৰজ্যোতি চৌধুৰী ছাৰে, তাৰপিছত ৰূপম তালুকদাৰে মিউজিক কৰিলে, আৰু আমি কেনেকৈ প্ৰেজেণ্ট কৰিব পাৰোঁ সেইটো ভাবি ভাবি আমি যথেষ্ট আলোচনা কৰিলোঁ, ৰিচাৰ্চ কৰিলোঁ, বেলেগ বেলেগ গুণীমান জ্ঞানী ব্যক্তিসকলৰ লগত কথা পাতিলোঁ। তাৰপাছত মই এটা সিদ্ধান্তলৈ আহিলোঁ যে আমি এটা চিলোটেড ফিগাৰ কৰি ৰাখিম, তাত মুখখন সম্পূৰ্ণকৈ নেদেখুৱাওঁ আৰু আমি এনিমেশ্যনৰ যোগেদি কামখিনি কৰিম। আৰু সেই এইটো কাৰণে, কাৰণ তেখেতৰ শাৰীৰিক বৰ্ণনা, তেখেতৰ মুখখনৰ বৰ্ণনা ওপৰত ডক্টৰ সূৰ্যকুমাৰ ভূঞাদেৱে লিখি গৈছে, বিভিন্ন শিলালিপিত খোদিত হৈ আছে, এখন পূৰ্ণ চন্দ্ৰৰ দৰে এখন মুখ। সেই গতিকে তেওঁৰ সেই চেহেৰা, তেওঁৰ সেই শাৰীৰিক বৰ্ণনাক আমি যদি শুদ্ধকৈ যদি আমি প্ৰেজেণ্ট কৰিব নোৱাৰোঁ, সেয়া খুব ডাঙৰ কথা হ'ব। কাৰণ লাচিত আমাৰ কাৰণে এটা বহুত ডাঙৰ ইমোশ্যন। গতিকে আমি সেইকাৰণে আমি তাৰ মিউজিক, তাৰ গোটেইখিনি কাম, এনিমেশ্যন গোটেইখিনি আমি কৰি 20 মিনিটৰ এখন চিত্ৰ নিৰ্মাণ কৰিলোঁ। আৰু আমি আজি সঁচাকৈ আজি মানে আমি আপ্লুত হৈছোঁ, আমি চেন্স অফ একমপ্লিচমেণ্ট যে এই লাচিত দ্য ৱাৰিয়ৰ ইণ্ডিয়ান পেনোরামাৰ কাৰণে নিৰ্বাচিত হৈছে। মই ভাবোঁ এয়া তেখেতৰ প্ৰতি এক গভীৰ শ্ৰদ্ধাঞ্জলি। আমাৰ কাৰণে আটাইতকৈ ডাঙৰ চেলেঞ্জ আছিলে যে আমি তেখেতক কেনেদৰে প্ৰেজেণ্ট কৰিম লাচিত বৰফুকনক। কাৰণ লাচিত বৰফুকনক আমি যদি, কাৰণ আমাৰ কোনোবা যদি এজন মানুহ, কোনোবা এজন যদি আমি এক্টৰক লওঁ, সেই এক্টৰজনে লাচিত বৰফুকনক ফুটাই তুলিব পাৰিবনে? সেই ব্যক্তিত্ব, সেই আমাৰ আজিৰ কাৰোবাৰ সেই ব্যক্তিত্ব আছেনে ফুটাই তুলিবলৈ? গতিকে আমি সিদ্ধান্ত ল'লোঁ যে আমি বহুত, আমাৰ যথেষ্ট সময় লাগিলে সিদ্ধান্ত লওঁতে, আৰু আমি সেই সময়ৰ যিবিলাক লিখা মেলা, সেই মই যে কৈছোঁ, সেই গোটেইখিনি চাই আমি ভাবিলোঁ যে নহয়, আমি লাচিতক আমি
কোনোবা এজন মানুহৰ দ্বাৰা আমি ফুটাই তোলাব নোৱাৰিম। সেইকাৰণে আমি এই এনিমেচনৰ আমি সহায় ল'লোঁ আৰু মই ভাবোঁ সেয়া আমাৰ শুদ্ধ সিদ্ধান্ত আছিলে, আৰু কাৰণ আমি তেখেতৰ প্ৰতি আমাৰ যি গভীৰ শ্ৰদ্ধা আছে সেই শ্ৰদ্ধা আমি কোনোবা এজন সাধাৰণ মানুহৰ যোগেদি আমি ফুটাই তুলিব নোৱাৰিলোহেঁতেন। আৰু মই সেইকাৰণে কৈছোঁ এয়া লাচিত বৰফুকনৰ প্ৰতি আমাৰ সমগ্ৰ ভাৰতবৰ্ষৰে আচলতে এক শ্ৰদ্ধাঞ্জলি।